নগাঁৱৰ কলিয়াপুৰৰ পৰখুলিত বন্যহস্তীৰ উপদ্ৰৱ বনাঞ্চলৰ পৰা ওলাই অহা এটা হাতীয়ে আতংকৰ সৃষ্টি কৰিছে এতিয়া স্থানীয় ৰাইজৰ মাজত বানৰ বাবে মথাউৰিৰ ওপৰত আশ্ৰয় ল'বলগীয়া হৈছে ৰাইজে ইয়াৰ মাজতে খাদ্যৰ সন্ধানত হাতীয়ে বিচৰণ কৰিছে অঞ্চলটোত আমি দৃশ্য দেখুৱাইছো বানৰ কবলত এইসকল বানাক্ৰান্ত আৰু এতিয়া মথাউৰিত আশ্ৰয় ল'বলগীয়া হৈছে এইসকল বানাক্ৰান্তই তাৰ মাজতে বনাঞ্চলৰ পৰা ওলাই অহা এটা হাতীয়ে এতিয়া আতংকৰ সৃষ্টি কৰিছে বানাক্ৰান্ত ৰাইজৰ মাজত নগাঁৱৰ কলিয়াপুৰৰ বৰখুলিত বনৰীয়া হাতীৰ উপদ্ৰৱ মানের মাজতো বনরিয়া হাতিয়ে ইমান উপদ্রব করেছে বন বিভাগের ফলের কোনো এজন মানুষ এতালে খবর লওয়া নাই এটা সরকারি প্রতিনিধি দুই এজন আহিছে আহিলে কিবা একটা সহায়ের হাত আগবা নাই ইমান বানপানীত মানুষ কক পাই আছে এটা আমার থাকবলে অকনো সুবিধা নাই সরকারের ফলের কিবা একটা সুবিধা করে দিয়ে যেন সেটাই আমার অনুরোধ আর বনরিয়া হাতিটে ইমান উপদ্রব চলাইছে বন বিভাগের